नमस्कार बंधु अकल स्वागत जानाइछो मोर आज नतुन एटा भिडिओत आरो आज किउ एन ए भिडिओटो आरम्भ करू। बहुत दिनर पर आपनालोके इमान डिमांड करि आसिले जे किउ एन ए भिडिओ लागे बुली, तार बाबे आज भाबिलो जे किउ एन ए भिडिओटो बनाय दिउ, केले कि निदिले आपनालोके बेया पाइ थाकिबो जेतु। आरो एटा क्वेशन केटा गुटे माने स्क्रीनशॉट लवा आसे, लगर एजनर फोन तो लई थैछो माने कमेन्ट केटा पहि जान आरो इयाक म केमेरा तो धरिबो दिसु। आरो तो बोलक आज भिडिओटो आरम्भ करू। एटा फास्टर पर एकफालर पर म कमेन्ट केटा पहि पहि गय थाकिम माने আপোনাৰ জিএফ আছেনে? কিমান বছৰ আপোনাৰ? হয় মোৰ জিএফ আছে, ক'ব গ'লে সবৰে থাকে বাৰু আজিকালি যুগত গম পাইছেই যিহেতু। আৰু কিমান বছৰ আপোনাৰ? আৰু মোৰ বয়স হ'ল 26 চলি আছে, আৰু 26 ৰান মানে 26 কমপ্লিট হ'ল, 27 ৰানিং চলি আছে আৰু এতিয়া। আৰু এম গোহাঁয়ে লিখিছে তোমাৰ জিএফ লগত ফাৰ্ষ্ট টাইম ভিডিঅ' লাগে। জিএফৰ লগত ফাৰ্ষ্ট টাইম ভিডিঅ' মানে এই এতিয়ালৈ মানে ইমান কমফৰ্টেবল হোৱা নাই আৰু, যিহেতু ই যেতিয়াই মানে ঘৰৰ মানুহ মানে অলপ কিবা কৰে চাগে, তাৰ কাৰণে মানে অলপ ভিডিঅ' তোলাবলৈ টান পায়। আৰু কৈছে মানে যেতিয়া ফ্ৰী হ'ব তেতিয়া দিমগৈ বাৰু তাৰ লগত ভিডিঅ', এইটো টেনশ্যন ল'ব নালাগে বাৰু আপোনালোকে। তুমি ইউটিউবৰ বাহিৰে কি কৰি ভাল পাওঁ? মই ইউটিউবৰ বাহিৰে এনেকৈ আৰু ছিংগিং, তাৰপিছত কিতাপ পঢ়ি ভাল পাওঁ ফ্ৰী টাইম পালে, আৰু আৰু এনেই দোকানত বিজি থাকোঁ আৰু এনেকৈ পাপাৰ লগতে অলপ হেল্প কৰি দিওঁ যিখিনি টাইম পাওঁ, এয়াই আৰু। ইউটিউবৰ পৰা তুমি ফাৰ্ষ্ট মান্থলি কিমান পাইছা? মই ইউটিউবৰ পৰা এতিয়ালৈ মান্থলি ইনকাম তেনেকৈ পোৱা নাই বাৰু, এতিয়া জাষ্ট ষ্টাৰ্ট হৈছেহে মানে, পোৱাটো হ'ব। এতিয়ালৈ মোৰ গুগল এডচেন্স পিনটো অহা নাই মানে, এইটো অহাৰ পাছতহে তাৰপিছত দেখা যাওক কি হয় কি নহয়। আৰু তুমি কি খাই ভাল পোৱা আৰু তোমাৰ হবি কি? মই ফ্ৰুইটছ ভাল পাওঁ আৰু খাবৰ কাৰণে, তাৰপিছত ঘৰৰ মায়ে যি বনায় এইটোৱে ভাল পাওঁ খাবৰ কাৰণে। আৰু মোৰ হবি ছিংগিং হয়, তাৰপিছত ৰিডিং বুকছ ফ্ৰী টাইম পালে এইটোৱে আৰু। ৰজত ভাই তুমি দুই দিনত এইটো বুজি নাপালোঁ দেই এইটো কমেণ্টটো, মোৰ কমেণ্ট পঢ়াৰ বাবে বহুত বহুত ধন্যবাদ ৰজত ভাই, থেংক ইউ ছ' মাছ এম গোহাঁই। যশত কথা কবি, হয় হয় যশত কথা ক'ব লাগে। আৰু কেতিয়াবা কি হয় মানে অলপ টেনশ্যন হৈ যাওঁ ন, তেতিয়া মানে যশত কথাটো নোলায় আৰু ইয়াই। তাৰপিছত জিএফক ভিডিঅ'ত দেখাব লাগে, হয় নিশ্চয় চাই পাব বাৰু এইটো ভিডিঅ'টো, টেনশ্যন ল'ব নালাগে, আপোনালোকক একদিন মই নিজেই চিনাকি কৰাই দিম। তুমি মদ খোৱা নাই? মই নিচাজাতীয় বস্তু একোৱে নাখাওঁ, কিছুমানে কয় যে চাদা খায় এইটো খায় এইটো খায়, একোৱে নাখাওঁ মই তেনেকুৱা নিচাজাতীয় বস্তু একোৱে নাখাওঁ দেই। তাৰপিছত প্ৰদীপ দাসে লিখিছে আপুনি কেতিয়া বিয়া পাতিবি? বিয়া পতা মানে এতিয়ালৈ একো ভবাই নাই তেনেকুৱা বিয়া পাতিম বুলি, কেলে কি এতিয়া মই লাইফত ভালকৈ মানে ছাকচেছ হোৱাই নাই, ছাকচেছ হোৱাৰ পাছত তাৰপিছত ডিচিশ্যন ল'ম মানে কি হয় কি নহয়, এয়াই আৰু। ইউটিউব চেনেলটো মনিটাইজ হ'লনে নাই? ইউটিউব চেনেল নিশ্চয় মোৰ মনিটাইজ হ'ল, প্ৰায় ডেৰমাহমান হ'লে আৰু মনিটাইজ হ'ল। আপোনাৰ ফাৰ্ষ্ট 1K ছাবস্ক্ৰাইবাৰৰ ফিলিং? 1K ছাবস্ক্ৰাইবাৰৰ ফিলিং মানে সবৰে ভালে লাগে আৰু, কিবা এটা ভাল লাগি যায় আৰু 1K হ'লে মানে, সবৰে এটা সপোন থাকে ন যিহেতু 1000 হ'ব লাগে, চেনেলটো মনিটাইজ হ'ব লাগে, এয়াই আৰু। তাৰপিছত আপোনাৰ ইউটিউব খোলা কিমান দিন হ'ল? মোৰ ইউটিউব খোলা প্ৰায় এই মাহটো লৈ মেলি এক বছৰ হ'ব আৰু। মিষ্টাৰ ক্ৰেজি হেকাৰ আপোনাৰ হোম ক'ত? মোৰ হোম হ'ল জনাই কমলপুৰ। আপুনি কি খাই ভাল পায়? মই ফ্ৰুইটছ, তাৰপিছত মায়ে বনোৱা এয়া চব্জি এইসবেই খাওঁ আৰু, এইটোৱে ভাল পাওঁ। আপোনাৰ এজ কিমান? মোৰ এজ 26 মানে কমপ্লিট হ'ল আৰু, 27 ৰানিং চলি আছে এতিয়া। আপোনাৰ মান্থলি ইনকাম ইউটিউবৰ পৰা কিমান? এতিয়ালৈ মোৰ মান্থলি ইনকাম তেনেকুৱা হোৱা নাই, আৰু যদি হয় মই আপোনালোকক সকলোকে ধুনীয়াকৈ জনাই দিম বাৰু, এইটো টেনশ্যন ল'ব নালাগে বাৰু দেই। চিম্পুল পোৱালীয়ে লিখিছে আপোনাৰ জিএফ আছেনে? হয় নিশ্চয় আছে। আপোনাৰ কিমান বছৰ আপোনাৰ? মোৰ বয়স কৈয়েই দিছোঁ আৰু, আগৰ কেইটামান কুৱেশ্যন সুধিছিলে, 26 ৰানিং চলি আছিলে, এতিয়া 27 হ'ব আৰু। মনোজ দত্তই লিখিছে মনত ভাবেনে এদিন যে ছাকচেছ হ'ম বুলি? ছাকচেছ হ'ম বুলি হয় ভাবোঁ মানে, কথাটো এনেকুৱা হয় ছাকচেছ মানে চবেই ভাবিব মানে এদিন ছাকচেছ হ'ম বুলি এনেকুৱা ভাবে আৰু চবে, মই ভাবোঁ মানে যে হয় এদিন নিশ্চয় ছাকচেছ হ'ম বুলি, কেলে কি নিজৰ বিশ্বাসটো থ'ব লাগে আৰু, বিশ্বাস থাকিলে চব কৰিব পাৰে, হয়নে নাই, এয়াই আৰু। আপুনি কিমান ক্লাছলৈকে পঢ়িলে? মই প্ৰায় ডিগ্ৰী কমপ্লিট কৰিলোঁ আৰু, ডিগ্ৰী কমপ্লিট কৰাৰ পাছত মানে এম এছ চি কৰিব গৈছিলোঁ, তাৰপিছত মনে নগ'ল আৰু মানে এম এছ চি কৰিম বুলি, এনেকুৱাই আৰু এতিয়া ইউটিউবত লাগিলোঁ আৰু, তাৰপিছত এনেকৈ পাপাক হেল্প কৰি আছোঁ।
আৰু এজনে সুধিছিলে মানে মোৰ ক্ৰাছ কোন, মোৰ ক্ৰাছৰ নাম হ'ল স্বপ্না হয় দেই, স্বপ্না এয়াই মোৰ ক্ৰাছ। আৰু এজনে সুধিছিলে মানে আপোনাৰ মানে লাভ ষ্টৰীটো ক'ত ষ্টাৰ্ট হৈছিলে মানে, স্কুলত নে কলেজত? এইটো হয় মোৰ লাভ ষ্টৰীটো মানে কলেজৰ পৰাই ষ্টাৰ্ট হৈছিলে আৰু, যেতিয়া মই কলেজ পঢ়ি আছিলোঁ এইটো বয়সতে হৈছিলে আৰু এয়াই। আৰু এজনে সুধিছে মানে তাৰ নাম হ'ল সুৰজ অফিচিয়েল, সুৰজ অফিচিয়েল ব্লগছ ভাই, এটা ইউনিক কুৱেশ্যন, কিমানবাৰ ভাত খাওঁ? ভাত মইতো তিনিবেলা খাওঁ আৰু, মানে তিনিবাৰ খাওঁ, এবাৰ হ'ল ৰাতিপুৱা, তাৰপিছত দুপৰীয়া আৰু ৰাতি এয়াই। আৰু পূজা তোৰ নিজৰ ভণ্টি হয়নে? হয় পূজা মোৰ নিজৰ ভণ্টি হয়, নিজৰে আৰু মানে নিজৰ একেবাৰে নিজৰ ভণ্টি হয় দেই। আৰু ইউটিউব কৰি জীৱনত ছাকচেছ হ'ব পাৰিম বুলি ভাবোঁ নেকি? ইউটিউব কৰি জীৱনত ছাকচেছ হ'ব পাৰিম বুলি তেনেকুৱা ভাবিছোঁ বাৰু, চাই লওঁ কি হয়। এতিয়া কষ্টটো কৰি আছোঁ, এতিয়া বাকী সব আপোনালোকৰ ওপৰতে ডিপেণ্ড কৰে আৰু, মানে আপোনালোকে মোক কিমানখিনি ছাপৰ্ট কৰিব আৰু আগুৱাই লৈ যাব, এইটোৱে আৰু। ইউটিউব যদি বেন হৈ যায় কি কৰিবি? ইউটিউব যদি বাইচান্স যদি বন্ধ হৈ যায় তেনেহ'লে নিজৰ বিজনেছ আছে আৰু, এইটোকে চলাম, আৰু জবৰ প্ৰিপেৰেশ্যনো কৰি আছোঁ বাৰু, এয়াই এইটোৱে আৰু। আৰু কিউ এন এ কুৱেশ্যনকেইটা মানে এইটোৱে আছিলে আৰু এনচাৰটো, যিহেতু আপোনালোকে যি সুধিলে, বেছিভাগে কুৱেশ্যন সোধা নাছিলে আৰু, বাট যিমানখিনি কুৱেশ্যন সুধিছে গোটেই এনচাৰ দিয়ে দিলোঁ আৰু। চ' আজিৰ কিউ এন এ ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্টত জনাব, ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, এনেকৈ মৰম দি থাকিব আৰু যাতে লাইফলৈ আগত বাঢ়ি যাওঁ আৰু, আৰু আপোনালোকৰ কাৰণে কষ্টকৈ ভাল ভাল ভিডিঅ' আৰু কণ্টেণ্ট এনেকৈ দিবলৈ ট্ৰাই কৰিম। নাপাহৰিব, লগ পাম পুনৰ এটা নতুন ভিডিঅ' এতিয়া, তেতিয়ালৈ বাই বাই।